নমস্কাৰ, মই শ্ৰীজ্যোতি বৰচাত্ৰ। মই ক্লাছ ফ'ৰ এজন ছাত্ৰ। আজি মহান ব্যক্তি কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা মৃত্যু দিৱস উপলক্ষে তেওঁ সন্মান জনাই মোৰ এই কবিতাৰে তেওঁ শ্ৰদ্ধাৰে উৰিছোঁ। কবিতা ইৰুনাম বাং বাং, কবি বিষ্ণু প্ৰসাদ ৰাভা। বাং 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 লোহাৰ কিলি বাং, চিং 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 ডাকৰ বান্দোন চিং, খোল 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 কাৰাৰ ফাটক খোল, ভাং ভাং দুৱাৰৰ ঢাং, উন ৱা উন উন গেকিছে ৰণ বিকণ, মুক্ত আকাশে উৰে দীপ্ত ৰঙা নিচান, ৰক্তেৰে ৰঞ্জিত উৰজ উদীয়মান, উন মুকুতিৰ তুৰ্যৰ আহ্বান, মুক্তিমান মুক্তিমান মুক্তিমান। ধন্যবাদ।